নমস্কাৰ, মই নৱজ্যোতি কলিতাই মহানগৰীৰ খবৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মহানগৰীৰ প্ৰথমটো খবৰ আপোনালোকক দিব ওলাইছোঁ, লগতে মাঘ বিহুৰ উলহ আপোনালোকক জনাইছোঁ। আজি কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে নাগৰিকত্ব সংশোধনী আইনক বাতিলৰ দাবীত প্ৰতীকী অৰ্থত জ্বলাই দিলে গুৱাহাটী কটন কলেজৰ সমীপত এটা মেজি। মেজি জ্বলাই কাহ আবাক নালাগে আৰু চৰকাৰ বিৰোধী শ্লোগান কটনীয়ালৰ। সোমবাৰে পুৱাই গুৱাহাটীৰ লক্ষ্মীনাথ বেজবৰুৱা পথত কটন বিশ্ববিদ্যালয়ৰ সমীপত কটন চনৰ ছাত্ৰৰ উদ্যোগত প্ৰতীকী অৰ্থত মেজি জুই জ্বলাই কাহ জ্বলাই অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰে কটনীয়ানে। কোনো কাৰণতেই কাক লৈ সন্তুষ্ট নহয় কটনীয়ান, আৰু কোনো কাৰণতেই কাহ আমি গ্ৰহণ নকৰোঁ বুলি কটনীয়ানে আক্ষেপ কৰে চৰকাৰ প্ৰশাসনক। বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে নাগৰিকত্ব সংশোধনী আইনখনৰ বিৰুদ্ধে প্ৰতীকীৰূপে এটা সাংস্কৃতিক প্ৰতিবাদ আমি সাব্যস্ত কৰিছোঁ। নাগৰিকত্ব সংশোধনী আইনখন মেজিৰ এটা প্ৰতীকী জুইত আমি দাহ কৰিছোঁ। লগতে অসমবাসীলৈ আহ্বান জনাইছোঁ যে মেজিৰ জুইকুৰাত আপোনালোকে প্ৰত্যেকখন ঘৰতে, প্ৰত্যেকখন সমাজত, প্ৰত্যেকটো মেজি, প্ৰত্যেক য'তেই আপোনালোকে মেজি জুইকুৰা আছে তাতে নাগৰিকত্ব সংশোধনী আইনখন দাহ কৰক, লগতে সাংস্কৃতিকৰূপে প্ৰতিবাদ সাব্যস্ত কৰক। এনেদৰে আজি ৰাতিপুৱাই কটনীয়ানসকলে নাগৰিকত্ব সংশোধনীৰ বিৰুদ্ধে চলালে প্ৰতিবাদ। মহানগৰীৰ খবৰৰ আন এটি খবৰ আপোনালোকক দিব ওলাইছোঁ। ইতিমধ্যে এটা স্বেচ্ছাসেৱী সংগঠনে উৰুকাৰ আগদিনাখনে 150 জনৰো অধিক লোকক দিলে খাদ্য অন্নবস্ত্ৰ। দক্ষিণ কামৰূপৰ আকাংক্ষা নামৰ এই স্বেচ্ছাসেৱী সংগঠনটোৰ পদক্ষেপ সঁচাকৈ প্ৰশংসনীয় বুলি ভাবিছে। উৰুকাৰ প্ৰাক্ষণত দক্ষিণ কামৰূপত সক্ৰিয় স্বেচ্ছাসেৱী সংগঠন আকাংক্ষাই অসমে দক্ষিণ কামৰূপ মিৰ্জা বিজয়নগৰকে ধৰি মহানগৰী জালুকবাৰী ফ্লাইঅভাৰৰ তলত ভূতনাথ মুক্তিধাম বৰ্গ আদিকে ধৰি বিভিন্ন ঠাইত 150 জন দৰিদ্ৰ লোকৰ লগতে পথ ভিক্ষাৰীক ঠাণ্ডাৰ পৰা পৰিত্ৰাণ পাবলৈ বিনামূলীয়া কম্বল বিতৰণ কৰে, লগতে খাদ্য বিতৰণ কৰে। স্বেচ্ছাসেৱী সংগঠন আকাংক্ষাৰ এই পদক্ষেপ সঁচাকৈয়ে শলাগ ল'বলগীয়া। আহিছোঁ পৰৱৰ্তী খবৰলৈ। গুৱাহাটী প্ৰেছ ক্লাবত আজি অসম নাগৰিক সমাজৰ সংবাদমেল সম্বোধন কৰি জ্যেষ্ঠ সাংবাদিক অজিত কুমাৰ ভূঞাই কয় যে অসমে বিভিন্ন ধৰণে প্ৰতাৰণাত আছে। কেন্দ্ৰৰ পূৰ্বৰ পৰাই কেন্দ্ৰীয় চৰকাৰে অসমক প্ৰতাৰণা কৰি আছে আৰু বৰ্তমানৰ চৰকাৰখনে কিছু নিজাববীয়াকৈ কিছুমান নীতি নিয়ম বান্ধি লৈছে। গুৱাহাটী প্ৰেছ ক্লাবত অসম নাগৰিক সমাজৰ সংবাদমেল সম্বোধন কৰি কয় অসমৰ জনসাধাৰণে ৰাজপুতত এমাহে আন্দোলন আৰু সংগ্ৰাম চলাই আছে। 5 জন অসম সন্তানে এই সংগ্ৰামত প্ৰাণ আহুতি দিয়াৰ পিছতো চৰকাৰৰ কাণসাৰ নাই। কাৰ বিৰুদ্ধে অজস্ৰ অগণন ব্যক্তিয়ে এতিয়াও প্ৰতিবাদ অব্যাহত ৰাখিছে। সমান্তৰালভাৱে উচ্চতম ন্যায়ালয়ত গোচৰ তৰিছে। উচ্চতম ন্যায়ালয়ে অহা 22 জানুৱাৰীত গোচৰৰ শুনানি দিন ধাৰ্য কৰিছে। কিন্তু এই প্ৰতিবাদ আৰু বিৰোধক মোহাৰি ভাৰত চৰকাৰে ভৰিৰে মোহাৰি কাক বলবৎ কৰিবলৈ আইনখন দুদিনৰ আগতেই প্ৰকাশ কৰিছে। এখন চৰকাৰ কিমান স্বৈৰতন্ত্ৰী হ'লে, কিমান জনদ্ৰোহী, জনবিৰোধী আৰু মদগৰ্বী হ'লে এনেধৰণৰ কাম কৰিব পাৰে বুলি আক্ষেপ কৰিছে। লগতে জনায় 2021 চনত BJP চৰকাৰ একেবাৰে উৎখাত কৰিব লাগিব, ঐক্যবদ্ধ সংগ্ৰাম সূচনা কৰিব লাগিব। লগতে দল সংগঠন যিসকলে কাৰ বিৰোধিতা কৰিছে সেইসকলক এখন মঞ্চক লৈ সমাৱেশ হৈ সংগ্ৰামৰ নেতৃত্ব দিব লাগিব। এনেধৰণৰ বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়ত অভিযোগ আনে অসম নাগৰিক সমাজৰ সংবাদমেলখনে। প্ৰব্ৰজনৰ সমস্যাটো কি হ'ল? মূল কথাটো কিন্তু অসমৰ গোটেই সমস্যাটো মই ভাবোঁ যে সঠিক ৰাজনৈতিক নেতৃত্বৰ অভাৱ। সঠিক ৰাজনৈতিক নেতৃত্ব, কাৰেক্ট লিডাৰশ্বিপ বুলি আমি যিটো কওঁ, সেইটো নোহোৱাৰ কাৰণে অসমে আজি কিন্তু ইমান ভুগিছে। প্ৰব্ৰজনো যদি হৈছে সঠিক বলিষ্ঠ নেতৃত্ব নোহোৱাৰ কাৰণে, প্ৰব্ৰজনে যদি সুবিধা কৰি ল'ব পাৰিছে ইয়াত বলিষ্ঠ নেতৃত্ব অভাৱৰ কাৰণে, আজি আকৌ যে আমাৰ সমস্যা হৈছে বাংলাদেশী আহিব খুজিছে সেইটো সঠিক ৰাজনৈতিক নেতৃত্ব অভাৱৰ কাৰণে। গতিকে বিৰোধী পক্ষত হওক, শাসক য'তেই নহওক, একমাত্ৰ মোৰ ভাবোঁ যে ক্ৰাইচিছ অফ লিডাৰশ্বিপ। আহিছোঁ পৰৱৰ্তী খবৰলৈ। ইতিমধ্যে জালুকবাৰীৰ ফেশ্বন ডিজাইনাৰ মৌচুমী শইকীয়া চহৰীয়াৰ মৃত্যুত তীব্ৰ চাঞ্চল্য অব্যাহত আছে আৰু বিভিন্ন ধৰণৰ তথ্য পোহৰলৈ আহিছে। ইতিমধ্যে প্ৰেমিকাক গ্ৰেপ্তাৰ কৰিছে জালুকবাৰী আৰক্ষীয়ে। গুৱাহাটীৰ জালুকবাৰীত ফেশ্বন ডিজাইনাৰৰ ৰহস্যজনক আত্মহনন আৰু আত্মহননৰ পিছতে উদ্ঘাটন হৈছে ন তথ্য। শনিবাৰে নিশা বন্ধু আৰু প্ৰেমিকৰ সৈতে নাইট পাৰ্টি কৰি আছিল মৌচুমী শইকীয়া চহৰীয়াই।
দেওবাৰে ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল চিপ লৈ থকা অৱস্থাত মহিলাগৰাকীৰ মৃতদেহ। মৃত মহিলাগৰাকীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত 57/2020 নম্বৰত এটা গোচৰ ৰুজু হৈছে জালুকবাৰী আৰক্ষী চকীত। আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে প্ৰেমিক দীপাংকৰ দাস, প্ৰেমিকৰ ভাতৃ মুন দাস আৰু বন্ধু শফিকুল খানক। তিনিওকে সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে। তদন্তৰ পিছতহে গম পোৱা যাব ঘটনাৰ আচল ৰহস্য। মহানগৰীৰ খবৰৰ শেষৰটো খবৰ আপোনালোকক দিব ওলাইছোঁ। আজি বেলতলাস্থিত ফেশ্বন ফৰ্মাৰ ষ্টাইল একাডেমীখনৰ 2020 বৰ্ষৰ ইংৰাজী বৰ্ষৰ কেলেণ্ডাৰ মুকলি কৰায়। ফেশ্বন ফৰ্মাৰ ষ্টাইল একাডেমীৰ কেলেণ্ডাৰ মুকলি হয় আজি গুৱাহাটী বেলতলাস্থিত ফেশ্বন ফৰ্মাৰ ষ্টাইল একাডেমীত। আজি 2020 নৱবৰ্ষৰ কেলেণ্ডাৰ মুকলি কৰে আৰু উপস্থিত থাকে চিম্পী গগৈ, জুবিস্মিতা শইকীয়া পাঠক আৰু অভিজিত দাস। ইয়াৰ লগে লগে মই নৱজ্যোতি কলিতাই মহানগৰীৰ খবৰৰ পৰা বিদায় মাগিছোঁ। চাই থাকিব PI নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। আশা কৰোঁ আপোনালোকৰ ভোগালী বিহুটো মংগলে কামনা কৰক।